নমস্কাৰ ছাত্ৰ ছাত্ৰী অকল তোমালোক সকলোকে মোৰ এইটো ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ইয়াৰ আগতে মই ক্লাছ নাইন আৰু টেনৰ কাৰণে মেথছ আৰু ছাইন্সৰ ভিডিঅ' বনাইছোঁ আজি প্ৰথমটো মই ক্লাছ এইটৰ কাৰণে মেথছৰ ভিডিঅ' বনাইছোঁ তোমালোকৰ যদি ভিডিঅ'টো ভাল লাগে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু মই মেথছৰ ক্লাছ এইটৰ সকলোখিনি ইম্পৰ্টেণ্ট টপিকৰ ওপৰত মই ভিডিঅ' বনাই দিম তোমালোকৰ যাতে বুজিবলৈ সহজ হয় গতিকে আজি আমি শিকিম প্ৰথম হৰণ পদ্ধতিৰে বৰ্গমূল কেনেকৈ নিৰ্ণয় কৰা হয় এইটো এটা টা টান অংক যদি তোমালোকে ভালকৈ শিকি লোৱা এইটো তোমালোকৰ কাৰণে বহুত ইজি হৈ যাব গতিকে তোমালোকে ভালকৈ শিকি লোৱা মই তোমালোকক এটা উদাহৰণ লৈ প্ৰথমে বুজাই দিছোঁ এটা মই অংক লৈ লৈছোঁ ফ'ৰ ফ'ৰ এইট নাইন এই সংখ্যাটো আমাক কৈছে যে হৰণ পদ্ধতিয়ে বৰ্গমূল নিৰ্ণয় কৰিবলৈ কৈছে ঠিক আছে প্ৰথমতে আমি কি কৰিম ফাৰ্ষ্ট ষ্টেপ আমি ইয়াক দুটা দুটা গোটত ভাগ কৰি ল'ম আৰু দুটা দুটা গোটত ভাগ কৰোঁতে আমি সদায় এককৰ স্থানৰ পৰা ল'ম এককৰ স্থানৰ পৰা যদি চাওঁ ন আৰু আঠ এই দুটা আমি এটা গোট কৰিলোঁ আৰু এইপিনে এটা গ্ৰুপ কৰিলোঁ ফৰ্টি ফ'ৰটো ঠিক আছে চাৰিটা সংখ্যা আছিলে আমি দুটা দুটাকৈ গ্ৰুপত ভাগ কৰি ল'লোঁ সদায় তোমালোকে মনত ৰাখিবা ভাগ কৰোঁতে এককৰ পিনৰ পৰা কৰিবা এপিনৰ পৰা কৰিবা ঠিক আছে তাৰপিছত আমাৰ এতিয়া কাম হ'ব আমাৰ এতিয়া কাম হ'ব প্ৰথম যিটো আমি গ্ৰুপ আছে চৌৰাল্লিছ এই চৌৰাল্লিছটোৰ ওচৰত থকা বৰ্গৰ সংখ্যাটো কি চৌৰাল্লিছৰ ওচৰত থকা বৰ্গ সংখ্যাকেইটা চাম আমি চৌৰাল্লিছটো যদি চাওঁ চৌৰাল্লিছৰ আগত আছে বৰ্গ সংখ্যা ছয়ত্ৰিছ ছয় ছয় গুণ ছয়ত্ৰিছ আৰু তাৰ পিছত আছে সাত সাত গুণ ঊনপঞ্চাছ তাৰ মাজতে এই চৌৰাল্লিছ সংখ্যাটো আছে গতিকে আমি এই ঊনপঞ্চাছটো ল'ব নোৱাৰোঁ কাৰণ ঊনপঞ্চাছটো চৌৰাল্লিছতকৈ ডাঙৰ গতিকে আমি কি কৰিম সদায় এই সৰুটো ল'ম ছয়ত্ৰিছটো ল'ম বুজি পাইছে গতিকে ছয়ত্ৰিছটো পাবলৈ হ'লে আমি কি কৰিম ছয় এডোখৰত ছবা দিম ছয় ছয় গুণ ছয়ত্ৰিছ এইটো বুজি লোৱা কেনেকৈ পাইছোঁ তোমালোকে এইটো বুজি ল'ব লাগিব সদায় চাবা সংখ্যাটোৰ ওচৰত আগত থকা আৰু পাছত থকা বৰ্গৰ সংখ্যাটো তোমালোকে উলিয়াই ল'বা পিছতোতো আমি ল'ব নোৱাৰোঁ কাৰণ পিছতো ডাঙৰ সংখ্যাটোতকৈ গতিকে সদায় আমি আগত থকাটো ল'ম ঠিক আছে গতিকে ছয় ছয় গুণ ছয়ত্ৰিছ এতিয়া আমাৰ তাৰ পিছৰ কামটো হ'ব ছেকেণ্ড ষ্টেপত তোমালোকে কি কৰিবা চৌৰাল্লিছৰ পৰা ছয়ত্ৰিছটো বিয়োগ কৰি দিবা চৌৰাল্লিছৰ পৰা ছয়ত্ৰিছটো যদি আমি বিয়োগ কৰি দিওঁ কি হ'ব এইট থাকিলে আঠ বাকী থাকিলে চোৱা ছয়ত্ৰিছ গ'লত আঠ বাকী থাকিলে আৰু এই গোটেই গ্ৰুপটো তললৈ নামি আহিব অকলে নাহে গোটেই গ্ৰুপটো একেলগে নামি আহিব মানে দুইটা সংখ্যা তললৈ নামি আহিব ঠিক আছে তাৰপৰা এতিয়া তোমালোকে কি কৰিবা এইডাল তললৈ মই আগবঢ়াই দিছোঁ এতিয়া তোমালোকৰ নেক্সট ষ্টেপটো হ'ব এই দুইটা সংখ্যা যোগ কৰি দিয়া ঠিক আছে তোমালোকে যিয়ে নোপোৱা সংখ্যাটো সদায় যোগ কৰি দিবা মই এডোখৰত পাতি দেখুৱাই দিছোঁ তোমালোকৰ ইজি হ'বৰ কাৰণে এতিয়া ছয় ছয় আমি যদি যোগ কৰি দিওঁ কিমান হ'ব ছয় ছয় বাৰ আমি জানো বাৰ হ'ল যোগ কৰি দিলোঁ তাৰপৰা এতিয়া আমি এনেকুৱা এটা সংখ্যা চাম যিটো সংখ্যা আমি এডোখৰত যদি বহাওঁ তাক আমি এডোখৰতো বহাব লাগিব মানে এডোখৰত যদি দুই বহাওঁ আমি এডোখৰতো দুই বহাব লাগিব এডোখৰত যদি আমি চাৰি বহাওঁ এইডোখৰতো চাৰি বহাব লাগিব এডোখৰত যদি পাঁচ বহা এডোখৰতো পাঁচ বঢ়াব লাগিব এতিয়া সেই সংখ্যাটো তোমালোকে কেনেকৈ চাবা মই এই যি টিপছ এটা তোমালোকক দি দিছোঁ সেই সংখ্যাটো চাবলৈ হ'লে তোমালোকে কি কৰিবা প্ৰথম বা চাহিবা এডোখৰত যদি দুই বহাওঁ এইডোখৰত যদি দুই বহওঁ গোটেই দুইয়ে দুই পুৰণ হৈ এডোখৰত প্ৰথম সংখ্যাটো চাৰি চাৰিও ওলাব কিন্তু আমাক প্ৰথম সংখ্যাটো কি দিছে এক কঘন ন আছে গতিকে আমি ন থকা বৰ্গৰ সংখ্যাকেইটা চাব লাগিব ন থকা বৰ্গৰ সংখ্যা মানে যেনে কি কি আছে ন থকা দুই দুই গুণ চাৰি তিনি তিনিগুণ ন এডোখৰত যদি তিনি বহাওঁ এইডোখৰতো তিনি বহাব পাৰোঁ এতিয়া তিনিয়ে তিনিয়ে পুৰণ হৈ এডোখৰত ন হ'ব পাৰে হয়নে গতিকে আমি যদি বহাই চাওঁ এইডোখৰত যদি তিনি বহাই দিওঁ তেতিয়া হ'ব এশ তেইছ এডোখৰত যদি তিনি বহাওঁ তেতিয়া এডোখৰত তিনিটোৱে পূৰণ কৰি চাওঁ তিনি তিনিগুণ ন তিনি দুগুণ ছয় তিনি এগুণ তিনি এতিয়া বহুত সৰু ওলাইছে এইট এইট নাইনতকৈ বহুত সৰু ওলালে গতিকে আমি থি তিনি ন বঢ়াওঁ তিনি পিছতো চাম তিনি পিছত আমাৰ এটাই সংখ্যা আছে সেইটো হৈছে সাত মানে এডোখৰটো যদি সাত বহাওঁ এডোখৰটো যদি সাত বঢ়াওঁ তেন্তে এডোখৰ ন পাম সাত সাতগুণ ঊনপঞ্চাছ গতিকে আমি বহাই চাওঁচোন ওৱান টু ছেভেন বঢ়ালোঁ আৰু সাতে যদি পূৰণ কৰি চাওঁ সাত সাতগুণ ঊনপঞ্চাছৰ ন উকলিলে চাৰি দুই সাত চৈধ্য চৈধ্য চাৰি ওঠৰ আঠ কৰিলে এক সাত এগুণ সাত সাতে একে আঠ গোটেই পালোঁনে গতিকে এইডোখৰত কি বহিব তালে এইডোখৰত সাত বহিলে এইডোখৰতো সাত বহিলে গোটেই সাতে এশ সাতাইছক কৰিলে আমি এইট এইট নাইন পালোঁ গতিকে বাকী থাকিলে কিমান জিৰ' গতিকে আমি লিখিব পাওঁ এতিয়া ৰুট অফা ফ'ৰ ফ'ৰ এইট নাইনৰ বহু সংখ্যা কিমান হ'ব ছিক্সটি চেভেন পালোঁ এনেকৈ কৰিব লাগিব আমি এই পদ্ধতিটোৱে আমি বৰ্গমূল নিৰ্ণয় কৰিব পাৰোঁ আৰু ইয়াকে কোৱা হয় শৰণ পদ্ধতিয়ে বৰ্গমূল নিৰ্ণয় কৰা ঠিক আছে এইটো এক্সাম উদাহৰণ তোমালোকে বুজি পালা এতিয়া মই আৰু এটা তোমালোকৰ কাৰণে কৈ দিছোঁ যিটো পাঁচটা সংখ্যা থাকিব গতিকে এটা বেলেগ অংক এটা মই তোমালোকৰ কাৰণে কৈ দিছোঁ আৰু তোমালোকে বাকী মোৰ যিখিনি তোমালোকৰ এক্সাম কিতাপত আছে বা বহীত আছে সেইখিনি তোমালোকে কৰিবলৈ চেষ্টা কৰিবা নিজে কৰিবা নোৱাৰিলে মোক ভিডিঅ'টো ৰিপিট কৰি কৰি চাবা ঠিক আছে তেতিয়া তোমালোকে পাৰি যাবা আৰু এইটো শিকিবই লাগিব ক্লাছ নাইন টেনত ইয়াতকৈ অকণমান তোমালোকে ডাঙৰকৈহে পাবাগৈ গতিকে তোমালোকে নিশিকাকৈ এৰি থৈ গ'লে তোমালোকৰ লছ হ'ব এতিয়া আমি বেলেগ এটা সংখ্যা লৈছোঁ ওৱান ফাইভ ওৱান টু নাইন ওৱান ফাইভ ওৱান টু নাইন ঠিক আছে এইটো পাঁচটা সংখ্যা আছে মই কৈছিলোঁ ফাৰ্ষ্ট ষ্টেপটো হৈছে আমি মানে সু ছাইডৰ পৰা এক স্থানৰ পৰা গ্ৰুপ কৰি যাব লাগিব দুটা গ্ৰুপ কৰি গ'লোঁ হ'ল দুটা এটা গ্ৰুপ কৰা পিছত যিহেতু পাঁচটা সংখ্যা আছিলে গতিকে এটা বাকী থাকিলে সেইটোৰ ওপৰতো আমি আঠডাল টাইম দিলোঁ ঠিক আছে তাৰপৰা আমি এতিয়া হৰণ কৰা চিনডাল দিলোঁ চিনডাল দিয়াৰ পিছত আমি এতিয়া প্ৰথম যিটো প্ৰথম গ্ৰুপটোত চাব লাগিব প্ৰথম গ্ৰুপটোত একটো অকলহে আছে গতিকে একটোৰ ওচৰত থকা বৰ্গৰ সংখ্যাটো কি এক এগুণ এক এইটো মিলিয়ে গ'ল এক এগুণ এক ঠিক আছে তাৰ লগত আৰু বেলেগ কাম নাই গতিকে একৰ পৰা এক বিক কৰিলে জিৰ' থাকিব জিৰ'টো নেলেখোঁ গতিকে এতিয়া আমি ফিফটি ওৱান গোটেই গ্ৰুপটো তলে নমাই নিম হ'ল এইটো এবাৰ মই অকণমান স্পীড কৰিছোঁ কাৰণ যোৱাবাৰ মই বুজালোঁ কি আগতোত মই বুজালোঁ গতিকে এইটো অকণমান স্পীড কৰিম তোমালোকে বুজি পাই যাবা ঠিক আছে তাৰ পিছৰ ষ্টেপটো কি আছিলে তাৰ পিছৰ ষ্টেপটোত মই কৈছিলোঁ যে এই দুইটা সংখ্যা যোগ কৰি দিব লাগে গতিকে আমি যদি দুইটা সংখ্যা যোগ কৰি দিওঁ ধৰক কি হ'ব টু হ'ল ঠিক আছে এতিয়া আমাৰ কাম হ'ল এইডোখৰত আৰু এইডোখৰত এনেকুৱা এটা সংখ্যা চাব লাগিব যিটা বহালে যিটো বহালে আমি এক পোৱাৰ সম্ভাৱনা আছে বা ফিফটি ওৱান পোৱাৰ সম্ভাৱনা আছে কিন্তু আমি চালোঁ ইয়াত যদি ওৱান বহাওঁ ইয়াতো ওৱান বঢ়াওঁ তেতিয়াহে আমি ওৱান পাম হয়নে নহ'লে বা আছে ন এডোখৰত বহালে এডোখৰত ন বহালে ন নগুণ একাশী এক বহাম তেতিয়া পাম কিন্তু আমি দেখিলোঁ টু আছে ইয়াত যদি এক বহাওঁ ইয়াত যদি এক বহাওঁ গতিকে একৈশে গুণ একৈশে হ'ল এইটো ফিফটি ওৱানতকৈ বহুত সৰু হ'ল এইটো বঢ়াব নোৱাৰোঁ নহ'লে আমি যদি এডোখৰত টু আছে নাইন বঢ়াই দিওঁ আৰু এইটো নাইন বঢ়াই দিওঁ ন নগুণ একাশী এক উকৰিলে আঠ ন ওঠৰ ওঠৰ আঠহে টু ছিক্সটি ওৱান গতিকে টু ছিক্সটি ওৱানটো বহুত ডাঙৰ হৈ গ'ল ফিফটি ওৱানতকৈ গতিকে ন আৰু এক বঢ়াব নোৱাৰোঁ গতিকে আমি দেখিলোঁ যে এইটা সংখ্যা যদি বঢ়া এটা বহুত ডাঙৰ হৈছে এটা বহুত সৰু হৈছে গতিকে আমি চাম তাৰ ওচৰৰ সংখ্যা কি বঢ়াব পাৰি তাৰ ওচৰৰ সংখ্যা কি বঢ়াব পাৰি মানে আমি এইবাৰ কি বহাম এডোখৰত দুই বঢ়াই দিলোঁ এইডোখৰতো দুই বঢ়াই দিলোঁ গতিকে দুই দুই গুণ চাৰি দুই দুইগুণ চাৰি ঠিক আছে ফিফটি ওৱান ডিভাইডেড বাই ফৰ্টি ফ'ৰ হ'ল এতিয়া আমি ফিফটি ওৱানৰ পৰা ফ'ৰ্টি ফ'ৰটো বিক কৰি দিলে কিমান থাকিব সাত বাকী থাকিলে সেইটো গম পাইছে তাৰপৰা এই তিনি নম্বৰ গ্ৰুপটো আমাৰ তললৈ নামি আহিব একেবাৰে টুৱেণ্টি নাইন তোমালোকে কাৰচিন মাই মাৰি নদোখালো হ'ব মোক আমাৰ এইডোখৰত প্লাছ কৰি নদোখালো হ'ব ডাইৰেক্ট তোমালোকে কৰিব পাৰিবা কিন্তু মই তোমালোকে বুজি পাবৰ কাৰণেহে কাৰচিন মাইমাৰি দেখুৱাইছোঁ হ'ল এতিয়া ছেভেন টুৱেণ্টি নাইন হ'ল এতিয়া আকৌ তাৰ পিছৰ ষ্টেপটো ঠিক একেই এইডোখৰত যে দুই দিছিলোঁ এই দুইটোৱে বাইচৰ লগত যোগ কৰি দিয়া দুই বাইশে কিমান হ'ব চৌবিছ হ'ল বাইছৰ লগত জুই দুই যোগ কৰিলে আমি কিমান পালোঁ চৌবিছ পালোঁ এতিয়া চৌবিছৰ পিছত আমি এনেকুৱা এটা সংখ্যা চাম এইডোখৰত যিটো সংখ্যা বঢ়াম সেই এডোখৰতো একেটা সংখ্যা বহাম খালী তাহাঁতক কি কৰিলে পূৰণ কৰিলে আমি ন পাব লাগিব গতিকে ন পোৱা কি আছে তিনি তিনিগুণ ন আছে তিনি বহালে হ'ব নহ'লেবা সাত সাতগুণ ঊনপঞ্চাছ ন পাব পাৰিম গতিকে ইয়াত আছে টু ফ'ৰ এইডোখৰত টু ফ'ৰ এইডৰ যদি তিনি বহাই চাওঁ এই এডোখৰত থকা তিনিটোৱে পূৰণ কৰি চাওঁ কি মানুহ তিনি তিনিগুণ ন তিনি চাৰিগুণ বাৰ দুই কৰি দিলে এক তিনি দুগুণ ছয় একে সাত ছেভেন টুৱেণ্টি নাইন গতিকে আমি এডোখৰত তিনি বহালোঁ এডোখৰ তিনি বহালোঁ তেতিয়া আমি কিমান পাম ছেভেন টুৱেণ্টি নাইন জিৰ' বাকী থাকিলে গতিকে আমি লিখি দিব পাৰোঁ যে এটাকে লিখি দিব পাৰোঁ ৰুট অভাৰ ওৱান ফাইভ ওৱান টু নাইনৰ ৰোল কিমান হ'ব ল'লে ওৱান টুৱেণ্টি থ্ৰী পালোঁ আমি বুজি পালা এইটোৱে কোৱা টিপছ ইজি হয় ইমান টান নহয় তোমালোকে প্ৰেক্টিচ কৰি চাব লাগিব ইয়াৰ পিছত মই আৰু বহুতকেইটা তোমালোকৰ ইম্পৰ্টেণ্ট টপিক লৈ আহিম যিখিনি তোমালোকে ভিডিঅ' মানে যিখিনি অংক তোমালোকে কৰিব পাৰিবই লাগিব কৰাটো ইম্পৰ্টেণ্ট গতিকে তোমালোকৰ যদি স্কুল হওক বা টিউশ্যন যদি ক্লাছ কৰিব পৰাও নাই তেতিয়া মোৰ পৰা তোমালোকে বহুত শিকিব পাৰিবা গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা আৰু লগৰখিনিৰ লগত যিমান পাৰ তোমালোকে শ্বেয়াৰ কৰি দিয়া লগৰখিনিকো চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কোৱা যদি তোমালোকৰ ভিউজটো বেছি পাওঁ বা তোমালোকে যদি মোক কমেণ্ট কৰা বা লাইক কৰা তেতিয়া মই ভিডিঅ' বনাবলৈ বেছিকৈ ভাল পাম গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ